বাইষট্টি দশমিক আঠসত্তর অসমও প্রায় সমানে বলে কব পারি আমি তেষট্টি দশমিক উনচল্লিশ। ইতিমধ্যে কোভিড রোগত আক্রান্ত হয়ে মৃত্যু হওয়া লোকের সংখ্যা পঁয়ত্রিশলৈকে বৃদ্ধি পাইছে। আর যদি আমি ডেথ রেট চাব যাও ডেথ রেট হয়েছে 0.23। আর পিছলে মই কৈ যাম যে দেশের ভিতর আমার পজিশনটো কেনেকে আছে, কিন্তু রাষ্ট্র অর্থাৎ দেশত ডেথ রেট হয়েছে 2.69। আমার দেশত এতিয়ালৈকে 22,123 জন লোক কোভিড আক্রান্ত হয়ে মৃত্যু হয়েছে, তাৰে অসমৰ সংখ্যা হল 35। আউট অফ 22,123 একস দ্য কান্ট্রি আওয়ার ডেথ নাম্বার ইজ 35, হুইচ ইজ 0.23%। মই আগতে কৈছো যে আমি যদি রিকভারি রেট চাব যাও আমাতক অলপ উপর পশ্চিমবঙ্গ আর গুজরাট আছে। মই সৰু ৰাজ্যখিনিৰ কথা কব পৰা নাই, কাৰণ দেয়াৰ চেম্পল সাইজ ইজ ভেৰি ভেৰি লেস। আমাতকৈ অলপ ওপৰত ৱেষ্ট বেংগল 63.99, আমাৰ 63.39, জাষ্ট সৰু পাৰ্চেণ্টেজৰ এটা গেপ আছে। আৰু গুজৰাটত ৰিকভাৰী ৰেট ইজ 70%, দিল্লীত ৰিকভাৰী ৰেট ইজ 77%। তার কারণটো এইটোৱে যে তেওঁলোকৰ কোভিডৰ সংখ্যা বহুত আগত হৈছিলে, গতিকে 14 দিন পাৰ হোৱাৰ লগে লগে ৰিকভাৰী দেখুৱাব পাৰিছে। বাট ষ্টিল এজ অফ নাও যদি ভাৰতৰ সকলো ৰাজ্যক তুলনা কৰে দেন উই আৰ ইন নাম্বাৰ 5, আৰু যদি সৰু ৰাজ্যক বাদ দিয়ে দেন উই আৰ ইন নাম্বাৰ 4 ফ্ৰম দ্য পইণ্ট অফ ভিউ অফ দ্য ৰিকভাৰী ৰেট। মই ডেথৰ পাৰ্চেণ্টেজৰ কথা আপোনালোকক অলপ আগতে উল্লেখ কৰিছিলোঁ যে কেৰেলাৰ আজিৰ ডেটত আমাতকৈ অলপ ওপৰত 0.39 দেয়াৰ মৰ্টেলিটি ৰেট। আসাম মৰ্টেলিটি ৰেট ইজ লোৱেষ্ট এমং দ্য কাণ্ট্ৰি এট 0.23। অফকোৰ্চ তাৰ ভিতৰত মই মণিপুৰ, মিজোৰাম, নাগালেণ্ড, ছিকিম, ত্ৰিপুৰা মই ধৰা নাই বিকজ অফ দ্য ল' চেম্পল চাইজ। সো উই আর স্টিল এট দ্য লোয়েস্ট এট 0.23। রাষ্ট্রের ভিতর আমি আটাইতকৈ তলত আছো, আমার উপর কেরালা আছে, ঠিক তেনেকে বাড়ি বাড়ি গৈ থাকিব, আর ইন্ডিয়ার হল 2.69। আমার যদি আমি চাব যাও যে ডেইলি আমার অসমত আমি কি ধরনের নিজক সাজু করেছো, মই আগতে কৈছো যে 15,536টা আমার পজিটিভ আসলে, আর এই মুহূর্তত আমার একটিভ কেস হয়েছে 5,650, অর্থাৎ 5,650 জন রোগীর চিকিৎসা এই মুহূর্তত আমার বিভিন্ন কোভিড কেয়ার সেন্টার বা হসপিটালত চলি আছে। ডেইলি ওয়াইজ যদি আমি চাব যাও আমার আটাইতকৈ বেশি কেস আমাক দেখুৱাইছিলে, আমাক আটাইতকৈ বেশি কেস দেখুৱাইছিলে 4 জুলাই তারিখে 1,202টা, সেইদিনাখন প্রায় 1,202টা একেলগে হৈছিলে। তারপর যোৱা কালি ৰাতি আমার কেসৰ সংখ্যা আছিলে 936। সো যদি ইন এণ্ড এৰাউণ্ড আমি কব যাও যে ঠিক 700-900 ভিতর আমি ডেইলি এটা ৰেঞ্জত চলি আছো। সামটাইম ইট কামস ডাউন টু 700-650, নেক্সট ডে ইট শর্টস আপ টু 900। গতিকে ইন এণ্ড এভারেজ আমি পার ডে লাস্ট 10 দিন 600-650 এই ধরনের কেস আমি পার ডে আমি পাই আছো। আহ
আমার যদি আমি আগত আলোচনা করে আসিল যে আমার ডাবলিং রেটটা আজি ডেটত কি পর্যায়ত আছে, যে কোন দিনক আমার সংখ্যাটা দুগুণ হয়ে যায়। এই দুগুণ হওয়া যদি সংখ্যাটা আমি চাব যাও, তেতিয়ালে আজি দিনত আমার দুগুণ হওয়ার সংখ্যাটা হল 11 দিন, কিন্তু 29 জুনত এই সংখ্যাটা আছিল 16 দিন। তাৰমানে 29 জুনৰ আজি দিনটোলৈকে পরিবেশৰ অবনমিত হৈছে। 29 জুনত 16 দিনৰ পিছতহে আমাৰ কোভিড কেছবিলাক দুগুণ হৈছে। কিন্তু যদি আমি 10 জুলাইত চাব যাওঁ, 11 দিনতে আমাৰ কোভিড কেছবিলাক দুগুণ হৈছে। এইটো আমাৰ বাবে এটা খুব ভাল ইন্ডিকেটৰ নহয়। রিকভারি যদি আমি চাব যাওঁ, যোৱাকালি আমি অসমৰ সর্বাধিক সংখ্যক পেচেন্ট আমি রিকভারি কৰিব পাৰিছিলোঁ 701 এটা দিনতে, কিন্তু বাই এণ্ড লার্জ আমার রিকভারি যাওঁ 450। আমি যদি যোৱাকালি দিনটো যদি ব্যতিক্রম বুলি ধৰি লওঁ, তেতিয়া বাই এণ্ড লার্জ আমি 450 আমি পার ডে রিকভারি কৰিব পাৰিছোঁ। 650 নতুন পেচেন্ট আহিছে, গতিকে 250টা এডিশনেল বেড আমি সদায় ক্রিয়েট কৰিবলগীয়া হৈ আছে। তাৰমানে পেচেন্ট আৰু ৰিকভাৰী যদি আমি বিয়োগ কৰোঁ, টোটেল নাম্বাৰ অফ পেচেন্ট আৰু টোটেল নাম্বাৰ অফ ৰিকভাৰ্ড পেচেন্ট, দ্য গেপ ইজ 250। তাৰমানে প্ৰতিটো দিনে আমি 250খনকৈ নতুন বিছনাৰ আমি ব্যৱস্থা কৰিব লাগে। টেস্টিং লেবরেটরির ক্ষেত্রে আপনাদেরকে জানে যে আমি কেনেকে জিএমসিএইচর পৰা গৈ গৈ এমএমসিএইচলৈকে প্রায় 13টা আমার টেস্টিং লেবরেটরিয়ে কাম কৰি আছে। আৰু আজি দিনত আমি 525,485টা টেস্ট আমি সম্পূর্ণ কৰিছো। 525,485 আমি, আৰু যদি তাৰ তুলনাত আপোনালোকে আমাৰ যদি কেছৰ সংখ্যা চাই, টেষ্ট আৰু কেছৰ যদি মাজত ৰেচিঅ'টো চাই, যে আমাৰ 15,000 কেছ হৈছে, 525,000 টেষ্ট হৈছে, এই দুইটা যদি চাই, তেতিয়াহ'লে আৱাৰ পজিটিভিটি ৰেট ইজ 2.96%। তাৰমানে 100 জনে যদি টেষ্ট কৰিছে, তাৰে 3জন পজিটিভ হৈছে। সো আওয়ার পজিটিভিটি রেট ইজ 2.96% স্ট্যাটিস্টিক্যালি, অফকোর্স এইটুদিন বেশি হয়ে আছে। টেস্ট পার মিলিয়নত আমি 15,744টা আমি হয়েছোগৈ। আমাতকৈ ওপৰত অন্ধ্রপ্রদেশের 18,000 আছে, তামিলনাডুর 19,000 আছে, আর দিল্লির অবশ্যই বহুত বেশি 39,000 আছে। মই ভাবো যে বাই এণ্ড লার্জ নেক্সট উইকত আমি নাম্বার 2 ইন দ্য কান্ট্রি আমি হব পাৰিম ইন দ্য নাম্বার অফ টেস্ট কমপ্লিটেড পার মিলিয়ন। আজি ডেটত আমার পজিশন 4 বা 5 নম্বর আছে। উই হ্যাভ কনডাক্টেড পার মিলিয়ন টেস্ট 15,744। সো ইফ ইউ গো বাই দিস ফিগার, দেন উই আর ইন নাম্বার 3 অর 4। এটা মই অলপমান কামরূপ মেট্রোর কথালৈকে আহোঁ। আপনাদের জানি ভাল পাব যে কামরূপ মেট্রো আমার গুৱাহাটী সিটিত টোটেল পপুলেশন 10 লাখ, লগভগ 10 লাখ 11 লাখ এনেকুৱা, আৰু ফ্লোটিং পপুলেশন অলপ আছে। আজি দিনটোত আমি প্রায় টেস্ট 1 লাখ মানুহক আমি কভার কৰিছোঁ। তাহলে 1/10 অফ দ্য সিটিজ পপুলেশন হ্যাজ বিন টেস্টেড, ইটস এ হিউজ অ্যাচিভমেন্ট যে 1/10, 1/10 অফ দ্য সিটি, একজেক্ট সংখ্যাটো 1 লাখ বুলি কোৱা ভুল হ'ব, ইট ইজ 96,686, বাট বাই এণ্ড লার্জ উই হেভ কভার 10% অফ সিটিজ পপুলেশন। আই থিংক ভারতবর্ষের কোনো মহানগরে নো সিটি হ্যাজ এস্টিড দিস কাইন্ড অফ টেস্টিং থিংস, দ্যাট 10% অফ ইটস টোটাল পপুলেশন ইজ অলরেডি হ্যাভ অলরেডি বিন টেস্টেড, ইটস এ
remarkable achievement for the part, for CP as well as for Assam, that 1/10 of the population has been covered under test. Ami rapid antigen test kori asilo apnaloke jane, so far we have covered 6,257 rapid tests. And out of 6,257 rapid tests, ami swar pishot, ami positive patient paisu 1,304. Tane antigen test of positivity rate ahi ase 21% as of now. Ami 30 paisu, etia 16. Kintu moi je etu average koisu. The average is now 21%, which is down from 30%. Jete ami lockdown arambho korisilu, tetia Guwahati positivity rate asile out of antigen test 30%. Now the positivity rate has come down to 21%. So high level rate duita kori pelai to average hoy, kintu aji dinot positivity rate is 16%, last 2 days of. Tamane we started with 30%, we came down to 16%, but in an average amula, aji ekoi satankha test koriboha vyakti, ekoi satankha look positive, aji dinotu hoi ase. Tarpa apnaloke buji pabo pare je 100 jon manuhe jodi jor kahor khonde korise, tare 20 jon positive ulaise. Agar 30 jon ulaisile lockdown diar pisot I 20 jon loke half paise, ar jua kali porokhi khoila loke half paise 16 satankho loke, but disease is still there in the city. COVID is very active in Guwahati city, sampurna sakriya hoi ase, jodio positivity rate has come down from 30% to 21%. Apnaloke agate jane je antigen test of negative hoa bilak confirm negative na hoy, positive are confirm, positive bilak hosa positive, negative bilak ami aru ebar test koribo lage. Repeat test of ami positive paisu 2.15%. Tamane antigen tester jodi 100 ta ami antigen test korisu 21 jon positive paisu, baki 79 jon ami ako RT-PCR test korisu, tar pra ako ami 2 jonor positive paisu. Tamane in total positive is 23%. If you combine both RT-PCR and antigen test together. But eta bhalo ise, eta it is a positive news, the antigen test has become more or less reliable. Can out of antigen test, jak ami RT-PCR saisu, tene ko manu positive hoise only 2.16%. That is a very good indication. Tamane people of Guwahati can rely largely on the antigen test. Je jitu ami loge loge test korisu result korisu hetu report ami eti ata rely koribo para obosthat ami ahisu karon matro 2% have false negative dekhuaise aru ami test korute 2% he ami dhoribo paisu. Aji dinot apunaloke jane je ami duta niyomot raijok chikitsa kori asu. Eta hol COVID care center aru eta hol hospital. Amar COVID care center hoise Khanapara, Mirzar Patanjali, Moniram Dewan, Horu Khojai, IIT Guwahati, MSME hostel in Amingaon aru Havels complex in Sangsari. Eketat amar bed ase 3189. Tar biporite amar hatot etia patient ase 2156 jon. Ta mane bohute eta prashna ane je ami kot rakhim kot na rakhim. So still we are having 1000 vacant bed aru due dinote ami Don Bosco to eta COVID care center arambho koribo goi asu. Don Bosco aru amar
ৰাণী লক্ষ্মীবাঈ ফিজিকেল এডুকেশ্যন কেম্পাছ, এই দুইটা মিলি তাতে আৰু আমি 800 seats পাম। সো কোভিড কেয়ার সেন্টারত আমার 4000 seatলৈকে আমি উইদিন নেক্সট উইক আমার বৃদ্ধি হব। আর 4000 বিপরীতে আজির দিনত আমার পেশেন্ট আছে 2156। 6 হসপিটালত আমি ট্রিটমেন্ট করে আছো, GMCH, MMCH, সোনাপুর ডিস্ট্রিক্ট হসপিটাল, গভর্নমেন্ট আয়ুর্বেদিক কলেজ, LGBCS হসপিটাল, সেন্ট্রেল রেলওয়ে হসপিটাল মানিগাঁও, 912টা সিট আছে, 72টা, তার বিপরীতে 807টা সিটত এতিয়াও আমার পেশেন্ট আছে। তাহলে দিস 807 পিপুল আর অকনমান মডারেট ইন্ডিকেশন থাকা পেশেন্ট। কেটামান আমি নতুন কর্মসূচী লৈছো, যিকেইটা আপোনালোকক কেইখনমান নতুন আমি SOP উলিয়াইছো, তার বিষয়ে মই আপোনালোকৰ আগত জনাব খুজিছো। বহুত সময়ত আমার একটা প্রশ্ন হয় যে আমি হোম কোয়ারেন্টাইন কিয় নিদো, ICMR-এ কৈছে আমি হোম কোয়ারেন্টাইন কিয় নিদো। এই বিষয়ে আমার বহুত চিকিৎসক বন্ধুয়ে ইতিমধ্যে তেওঁলোকৰ ফেসবুক পেজ আদিত ভাল করে লিখিছে যে হোম কোয়ারেন্টাইন কিয় এটা আত্মঘাতী ব্যবস্থা অসমৰ প্রেক্ষাপটত। অসমৰ আমাৰ যি পৰিয়ালৰ যিটো গাঁথনি, সেই পৰিয়ালৰ গাঁথনিত আমি তিনিটা জেনেৰেশ্যন একেলগে থাকোঁ, দেউতা মা, ল'ৰা ছোৱালী আৰু নাতি। তিনিটা জেনেৰেশ্যন যেতিয়া আমি একেলগে থাকোঁ, এজন কোভিড পেচেণ্টক যদি আমি আইচলেট নকৰোঁ, তেতিয়াহলে ঘৰৰ বাকী আটাইকেইজন, পৰিয়ালটো বাদ দিয়ক, ঘৰৰ আটাইকেইজন লোক আক্ৰান্ত হোৱাৰ সংখ্যা বাঢ়ি গৈ থাকিব। কোভিডত এজনে আক্ৰান্ত কৰে 1:4, যিটো ইণ্টাৰনেশ্যনেল ষ্টেণ্ডাৰ্ড। কিন্তু ঘৰৰ ভিতৰত যদি মই বুঢ়া দেউতা মাৰ লগত সোমাই কোভিড হৈ সোমাই থাকোঁ, আক্রান্তর সংখ্যা বাড়িব এজনের বিপরীতে 10-12 জনলৈকে। কিন্তু মূল গোটেই কথাটো হল যে কোভিডক লৈ বিভিন্নজনে যেতিয়া এই সৰু সৰু কথাবিলাক লৈ হাজার হাজার প্রশ্ন করে, তারপিছত এটা গোটেই কথা বতরাবিলাকক রাজনৈতিক রূপ দিব চেষ্টা করে, তেতিয়া আসলতে আমি নিজেই দুর্বল হয়ে পড়ো। আমি আজি স্বাস্থ্য বিভাগে এটা সিদ্ধান্ত দিছো যে আমি বিচাৰো, মই যদি গাইডলাইনখন মই পঢ়ি দিছো ইমিডিয়েট লাইন কেটা, যে হুয়ের ইজ দ্য বেড কেপাসিটি ইন দ্য হসপিটাল একস দ্য স্টেট হ্যাভ বিন র্যাম্প আপ কনসিডারেবলি এন্ড দ্য কোভিড কেয়ার সেন্টার হেজ বিন সেট আপ ইন অর্ডার টু একমোডেট এসিমটোমেটিক এন্ড মাইল্ডলি সিমটোমেটিক পেশেন্টস। Whereas COVID-19 situation has necessitated deployment of large number of doctor, nurse, paramedical staff, as well as deployment of huge number of ambulances to transfer around 700 patients to COVID hospital and COVID care center on a daily basis. Whereas some individuals who have been tested positive have been insisting on permission to undergo isolation at home. Whereas the policy of Health and Family Welfare Department is that all COVID patients will be kept under close medical observation in COVID hospital or COVID care center so that timely treatment can be provided as required, and home isolation of COVID-19 patient is not preferred by the department. I mean, আমি নিবিচাৰো home isolation. তাৰপিছত আমি লিখিছো যে home isolation of COVID-19 patient carries risks of transmitting infection to the other resident of home and the neighborhood. Flat এটা যেতিয়া আমি থাকো, লিফ্টখন যেতিয়া আমি কমনলি ব্যৱহাৰ কৰোঁ, তেতিয়া একেটা চুইচে টিপিম, তেতিয়া সকলোৰে গাত সংক্ৰমিত হোৱাৰ সম্ভাৱনা থাকে। তথাপিতো আমি এইখন এখন গাইডলাইন দিছোঁ যে আমি কেইটামান পৰ্যায়ত হোম আইচলেশ্যন আমি এলাউ কৰিছোঁ। এটা হ'ল যে ওচৰ চুবুৰীয়াৰ আপত্তি থাকিব নালাগিব, নাম্বাৰ ওৱান, যে নো নেইবাৰহুড শ্বুড অপোজ, বিকজ নেইবাৰহুড ইজ এ ইম্পৰ্টেণ্ট ষ্টেক হোল্ডাৰ্ছ, কাৰণ
তেওঁলোকৰ লৰ ছলৈ গাত বেমাৰ হলে আমিতো আমাকে দাই দিব গতিকে ফ্ল্যাট এপার্টমেন্ট সোসাইটি যদি কোনো আপত্তি না থাকে ওসর সুবুরিয়া যদি কোনো আপত্তি না থাকে এজন নন সিমটমেটিক পেশেন্ট ঘরত থাকিব পারিব তার উপর দ্বিতীয় সত্যটো হল তেওঁ ঘরত থাকিব পারিব প্রভাইডে তেওঁৰ ঘরত বৃদ্ধ দেউতাক মাক না থাকে যদি কোনোবা লগত বৃদ্ধ দেউতাক মাক আছে তেতিয়াও তেওঁ ঘরত থাকিব নোৱাৰিব তিনি নম্বৰ যদি কোনোবা ঘরত থাকিব খোজে তেওঁ পালস অক্সিমিটার নিজে কিনি লব লাগিব চতুর্থতে তেওঁৰ এজন প্রাইভেট ডক্টৰ থাকিব লাগিব যার লগত এভরি থ্রি আওয়ার্স তেওঁ নিজৰ পালস অক্সিমিটার রেটটো ডিসকাস কৰিব পাৰে চতুর্থতে তেওঁ যদি পালস অক্সিমিটারত 95ৰ তললৈকে তেওঁ আহিব আৰম্ভ কৰে নিজৰ গাড়ী এখনেৰে গুৱাহাটী মেডিকেল কলেজলৈ অহাৰ ব্যৱস্থা থাকিব লাগিব কাৰণ আমি এখনত এম্বুলেন্স দিয়াৰ পৰ্যায়ত আমি নাথাকিমগৈ গতিকে তেওঁ নিজে অহাৰ কাৰণে তেওঁ 24 আৱাৰ্ছ তেওঁৰ লগত ড্ৰাইভাৰ আৰু গাড়ী এখন উপলব্ধ থাকিব লাগিব যাতে তেওঁ লগে লগে গাড়ীখন দি আহিব পাৰে আৰু এইখিনি কৰাৰ পিছত তেওঁৰ ঘৰত স্বাভাৱিকভাৱে বোৰ্ড লাগি যাব এইখিনি কৰিম বুলি তেওঁ যদি এগ্ৰিমেণ্ট এখন আমাক চহী কৰি দিয়ে যে মই ঘৰত থাকিলে মোৰ ওচৰ চুবুৰীয়াৰ কোনো আপত্তি নাই মোৰ ঘৰত বৃদ্ধ দেউতা মা নাই অসুখীয়া লোক মোৰ ঘৰত নাই তাৰমানে কোমৰবিড পেচেণ্ট মোৰ ঘৰত নাই তিন নম্বৰ মই পালস অক্সিমিটাৰ এটা নিজে কিনি ল'ম চাৰি নম্বৰ প্ৰাইভেট ডক্টৰ এজনৰ লগত মোৰ সঘন সম্পৰ্ক থাকিব যাৰ লগত মই আলোচনা কৰি থাকিম আৰু প্ৰাইভেট ডক্টৰ এজনে কোৱাৰ লগে লগে মই নিজৰ গাড়ীৰে হস্পিটেললৈ যাব পৰা অৱস্থাত থাকিম এইখিনি যদি কথা তেওঁ যদি আমাক লিখিতভাৱে জনায় কোনোবা এজন পেচেণ্ট ঘৰত থাকিলেও আমাৰ আপত্তি কৰিবলগীয়া একো নাই পেচেণ্টজনৰ ফ্ৰীডম অফ চইচটোক আমি সন্মান কৰোঁ কিন্তু তেওঁ বেলেগৰ গাত দিয়াটো বেমাৰ সেইটো আইনমতে গ্ৰহণীয় নহয় গতিকে বেলেগৰ গাত নিদিলে তেওঁ নিজে নিজৰ দায়িত্ব ল'লে আমাৰ কৰিবলগীয়া একো নাই সেইটো এটা বেলেগ কথা গতিকে তেওঁলোক আমি এই ডিটেইল গাইডলাইনখন দিছোঁ পেচেণ্টক যেতিয়া আমি এম্বুলেঞ্চেদি আনিব যাম এই গাইডলাইনখন আমাৰ NHMৰ ৱেবছাইটত থাকিব কোনোবাই যদি পঢ়ি আমাক কোনজন প্ৰাইভেট ডক্টৰ মোৰ লগত থাকিব নামটো যদি দিয়ে আমি সেই ডক্টৰজনক ফোন কৰি সুধি ল'ম যে আপুনি এখেতৰ পাৰ্চনেল ফিজিচিয়ান হয় নেকি আমি নেইবাৰহুডৰ ফ্লেটৰ অ'নাৰ ফ্লেট কমিটিৰ সভাপতি সম্পাদকক আমি সুধি ল'ম যে আপোনাৰ আপত্তি আছে নেকি বোলে মোৰ আপত্তি নাই তৃতীয়তে তেওঁৰ ঘৰত আমি খবৰ কৰি ল'ম যে বৃদ্ধ দেউতাক মাক আছে নেকি বোলে বৃদ্ধ দেউতাক মাক নাই তেতিয়াহ'লে আমাৰ তেওঁ ঘৰত থকাৰ আমাৰ কোনো আপত্তি কৰিবলগীয়া একো নাই চ' এইখিনি কণ্ডিশ্যন মই মুখেদি কৈ আছিলোঁ কিন্তু বহুত মানুহে এইটোলৈ বিতৰ্ক কৰে মুখ্য কথাটো হ'ল যে মই আমাৰ ছিনিয়ৰ চিটিজেনসকলক যিকোনো মূল্যৰ বিনিময়ত ৰক্ষা কৰাৰ বাবে চেষ্টা কৰিছোঁ সেইটোতো অপৰাধ হ'ব নোৱাৰে কিন্তু সেইটোকে আমাৰ কিছুমান ৰাজনৈতিক নেতাই অপৰাধৰ সংজ্ঞা দিব আৰম্ভ কৰিছে যদি ঘৰখনৰ বৃদ্ধ দেউতাক মাকক জীৱনটো ৰক্ষা কৰাৰ প্ৰচেষ্টা চলোৱাটো অপৰাধ হয় তেনেকুৱা ধৰণৰ চিন্তাধাৰা যোনে প্ৰচাৰ কৰে আৰু তেনেকুৱা ধৰণৰ চিন্তাধাৰা যোনে পৃষ্ঠপোষকতা কৰে তেওঁলোকক মই দ্বিধাহীনভাৱে ক'ব খোজোঁ যে তেওঁলোকে মৃত্যুৰ সৈতে খেলিব চেষ্টা কৰি আছে মানুহৰ জীৱনৰ সৈতে তেওঁলোকে খেলিব চেষ্টা কৰি আছে তৃতীয়তে আমাৰ বিমানেদি অহা যাত্ৰীসকলৰ বাবে এটা আমি সুখৰ খবৰ দিছোঁ যে এতিয়াৰ পৰা বিমানেদি যাত্ৰী আহিলে আমি লগে লগে এণ্টিজেন টেষ্ট কৰিম আৰু এণ্টিজেন টেষ্টত নিগেটিভ হ'লে তেওঁলোক হোটেল কোৱাৰেণ্টাইন যাব নালাগে তেওঁলোক চিধা চিধি ঘৰলৈকে যাব পাৰিব হোম কোৱাৰেণ্টাইনত থাকিব কিন্তু RT-PCR পজিটিভ হ'লে আমি ঘৰৰ পৰা তেওঁলোকক লৈ আহিম
আর্টিফিচিয়াল পজিটিভ ৰেচিঅ' জাষ্ট 2%, গতিকে সেইটো আপোনালোকে ৰুল আউটে কৰিব পাৰে। তো মোটামুটি বিমানেদি যিসকল যাত্ৰী আহিব, ৰেলেদি অহাটো এইকাৰণে আমি দিয়া নাই কাৰণ হোজাই মৰিগাঁও ক'ত হোম কোৱাৰেণ্টাইনত থাকিব আমি মনিটৰ কৰা দিগদাৰ হ'ব। কিন্তু যিসকল বিমানেদি আহিব তেওঁলোকৰ ঘৰ গুৱাহাটীত হ'ব, উইদিন দ্য জুৰিডিকশ্যন অফ গুৱাহাটী মেট্ৰ'পলিটান ডিষ্ট্ৰিক্ট, কামৰূপ মেট্ৰ'পলিটান ডিষ্ট্ৰিক্ট। তেওঁলোকক আমি এণ্টিজেন টেষ্ট কৰিম, এণ্টিজেন টেষ্টত পজিটিভ হ'লে তাৰ পৰাই আমি হস্পিটেল লৈ যাম, আৰু যদি নিগেটিভ হয় তেওঁলোকক আমি ঘৰত যাবৰ কাৰণে এলাউ কৰিম ফৰ 14 days হোম কোৱাৰেণ্টাইন। এতিয়া হোটেলত তেওঁলোক নাথাকিলেও হ'বগৈ। কেইটামান আমি ৰাইজৰ সুবিধাৰ বাবে কেইটামান সুন্দৰ বুলি মোৰ ভাষাত ৰাইজে সুন্দৰ বুলি নক'বও পাৰে, কেইটামান সিদ্ধান্ত লৈছোঁ, প্ৰচাৰ মাধ্যমে প্ৰচাৰ কৰিলে সাধাৰণ ৰাইজ উপকৃত হ'ব। প্ৰথম কথা যে বহুতবিলাক পেচেণ্ট আছে প্ৰাইভেট নাৰ্ছিং হোমত গ'লে তেওঁলোকক চিকিৎসা নকৰে যে আপোনালোকে ক'ভিড টেষ্টৰ ৰিজাল্ট লৈ আহক। তাৰ ফলত গুৱাহাটীত মৰ্বিডিটি আৰু মৰ্টেলিটি খুব বেছিকৈ বৃদ্ধি পাইছে। মই আশা কৰিছিলোঁ যে প্ৰাইভেট নাৰ্ছিং হোমে নিজৰ নিজৰ টেষ্টৰ ব্যৱস্থা কৰি ল'ব। ইট ইজ নাও 4 months, উই হেভ এণ্টাৰ্ড ইন দ্য 4th month, কিন্তু একচেপ্ট 2 নাৰ্ছিং হোমৰ বাদে কোনেও এনেকুৱা ব্যৱস্থা কৰা নাই। আৰু বহুত মানুহ হাৰ্ট এটেক লৈছে, হাৰ্টৰ অপাৰেশ্যন হোৱা নাই, বোলে আপুনি ক'ভিড নিগেটিভ লৈ আহক। তো মেনি পিপুল আৰ চাফাৰিং, বহুত মানুহ চাফাৰ কৰি আছে। এতিয়াৰ পৰা আমি আৰম্ভ কৰিছোঁ যে দিনৰ 12 বজাৰ আগতে ইমিডিয়েট যাক হস্পিটেলাইজেশ্যন লাগে, ডিফাৰেঞ্চটো চাই ল'ব, টাইমিং মাষ্ট বি বিফ'ৰ 12 o'clock, এণ্ড দ'জ হু নিড ইমিডিয়েট হস্পিটেলাইজেশ্যন ফৰ ট্ৰিটমেণ্ট অফ আদাৰ ডিজিজেছ, যিকোনো ডিজিজ হ'ব পাৰে, প্ৰাইভেট নাৰ্ছিং হোমতে ট্ৰিটমেণ্ট কৰক, মেডিকেলতে কৰক, ডেট ডাজেণ্ট মেটাৰ, কিন্তু যাক ইমিডিয়েট ট্ৰিটমেণ্ট লাগে তেওঁলোকে যদি 12 বজাৰ আগতে গুৱাহাটী মেডিকেল কলেজৰ ফিভাৰ ক্লিনিকত আহে, আমি নেক্সট দিনাখন 3 বজাৰ ভিতৰত, অৰ্থাৎ উইদিন 24 আৱাৰ্ছ, আমি তেওঁলোকৰ ৰিজাল্ট COVID-19 আমাৰ যিটো ৱেবছাইট আছে তাতে আমি আপলোড কৰি দিম। চ' উইল টেক জাষ্ট মেবি লেছ দেন 24 আৱাৰ্ছ, কিন্তু 12 বজাৰ আগত আহিব লাগিব, ইমিডিয়েট হস্পিটেলাইজেশ্যন কেছ হ'ব লাগিব যে মোৰ কেঞ্চাৰ হৈছে, মোক কিডনি ডায়েলিছিছ লাগে, হস্পিটেলে কিডনি ডায়েলিছিছ কৰা নাই, কেঞ্চাৰ হস্পিটেলত মোক কেমো দিয়া নাই, ৰেডিঅ'থেৰাপি দিয়া নাই, ক'ভিড হল নহয় চেক কৰিব খুজিছে, তেনেকুৱা পেচেণ্টসকল যদি গুৱাহাটী মেডিকেল কলেজলৈকে আহে 12 বজাৰ আগতে, আমি তাতে চেম্পল লৈ ৰাতিৰ ভিতৰতে আমি প্ৰচেছ কৰি নেক্সট দিনাখন আমি তেখেতসকলক ৰিজাল্ট দিবৰ কাৰণে আমি চেষ্টা কৰিম। চ' দিছ ইজ ওৱান থিং মই ভাবোঁ যে প্ৰচাৰ মাধ্যমত খুব বেছিকৈ প্ৰচাৰ হ'লে মানুহে এইটো সুবিধা ল'ব পাৰিব। দ্বিতীয়তে আমি আৰু এটা সিদ্ধান্ত লৈছোঁ, সেইটো হ'ল যে যিসকল গৰ্ভৱতী মহিলা আৰু শিশু এতিয়াৰ পৰা COVID-19 পজিটিভ হ'ব, তেওঁলোকক আমি মহেন্দ্ৰমোহন চৌধুৰী হস্পিটেলৰ সংলগ্ন আমি মণিৰাম আমাৰ বাগৰি হস্পিটেল, শিশু হস্পিটেলখন এতিয়া আমি ডেভেলপ কৰিছোঁ স্পেচিয়েলি ফৰ প্ৰেগনেণ্ট ক'ভিড পেচেণ্ট আৰু চিলড্ৰেন বিল' 12 ইয়াৰ্ছ, এওঁলোকক এতিয়া আমি তাতে ৰাখিম। 3 দিন লাগিব কামটো আৰম্ভ হওঁতে, আমি 14 তাৰিখৰ পৰা কৰিম বুলি ভাবিছোঁ যে 14 তাৰিখৰ ৰাতিপুৱাৰ পৰা গুৱাহাটীত যিমান ক'ভিড পজিটিভ গৰ্ভৱতী মহিলা হয় আৰু আমাৰ শিশু হয় তেওঁলোকক আমি চেষ্টা কৰিম, বেডৰ লিমিটেশ্যন থাকিব কিন্তু যিমান পাৰোঁ আমি এক জেগাতে ৰাখিম, আৰু তাতে আমি গাইনকলজিষ্ট, হিমগ্ল'বিন, আইৰণ, শ্লোকোজ, যিবিলাক গৰ্ভৱতী মহিলা এগৰাকীৰ কাৰণে লাগে গোটেইখিনি সুবিধা আমি তাতে উপলব্ধ কৰাব খুজিছোঁ। চ' ইট উইল বি ফাৰ্ষ্ট অফ ইটছ ইনিচিয়েটিভ ইন এণ্টায়াৰ কাণ্ট্ৰি,
that a COVID care center which will be dedicated only to the pregnant lady and children below 12 years will be established. That khelaadhular suvidhar kora iron glucose injection amar normal maternity health checkup ultrasound er byabostha aro dorkar hole MMCH er jitu amar hospital ase tate ami telokok cesarean section o ami korai din even if they are positive. Aro this will be the one of the major initiative jitu ami labo goi asu 14 tarikhor pora. 14 তারিখৰ পৰা আমি আৰু এটা ইনিচিয়েটিভ ল'ব খুজিছোঁ যে যিমানখিনি বয়োজ্যেষ্ঠ কোভিড পেচেণ্ট ধৰাত পৰিব এবভ দ্য এজ অফ 65 আমি তেওঁলোকক খানাপাৰাত আমি ৰাখিম, বেলেগ চব জেগাত আমি তেওঁলোকক নপঠাওঁ আৰু সেই খানাপাৰা জেগাটো ডায়েবেটিছৰ টেষ্টৰ ব্যৱস্থাৰ পৰা আদাৰ ব্লাড টেষ্টৰ ব্যৱস্থাৰ পৰা মানে এজন জেরিয়াট্রিক আমি যাক জেরিয়াট্রিক কেয়ার বলি যাক কম আৰু প্ৰতি 5 জন পেচেন্টৰ বিপৰীতে এগৰাকী নার্স দিয়ালৈকে আমি উই আর গোইং টু কনভার্ট ইট টু এ কমপ্লিটলি এ জেরিয়াট্রিক কোভিড ওয়ার্ড যে যত নেকি 65 বছৰৰ ওপৰ মানুহখিনিক আমি ৰাখিম 5 জন পেচেন্টৰ বিপৰীতে বা 6 জন পেচেন্টৰ বিপৰীতে দেয়াৰ উইল বি ওয়ান নার্স রেগুলার সুগার টেস্টর পৰা বিপি টেস্টর পৰা যিবিলাক কোভিড পেচেন্টৰ ক্ষেত্ৰত কৰা না যায় অল দা কাইন্ড অফ কেয়ার হুইচ দে আর লুকিং ফর বা ঘৰত যিবিলাক পায় গোটেইখিনি তাতে উপলব্ধ হ'ব রাউন্ড দা ক্লক মেডিসিনৰ ডক্টৰ থাকিব তাতে নার্স থাকিব ডক্টর থাকিব দেয়ার উইল বি কমপ্লিটলি এ সেপারেট অ্যারেঞ্জমেন্ট উই আর গোয়িং টু মেক অনলি ফর দ্য জেরিয়াট্রিক পেশেন্ট যাতে তেওঁলোকৰ তেওঁলোকৰ খোৱা বোৱা আমি যেটো নর্মেল আমি মানুহক খোৱা বোৱা দিওঁ তাতকৈ অলপ আমি কাস্টমাইজ কৰিম যাতে বয়োজ্যেষ্ঠ মানুহে খাব পাৰে কৰবাত এটা ফ্ৰুট দিয়া গ'ল কৰবাত এগিলাচ গাখীৰ দিয়া হ'ল সো অল দিস উই আর গোয়িং টু টেক কেয়ার ইন দ্য জেরিয়াট্রিক ওয়ার্ড So, a geriatric COVID positive care center and a COVID care center for pregnant ladies and children. এই দুটা special initiative আমি পরিবর্তন কারণে গোয়াসো। ICMR has issued a guideline that all COVID positive patients should not be considered as a কোনোবা যদি অৰ্গেন ফেইল হৈ ডেড হয় কোনোবা মটৰ এক্সিডেণ্ট হৈ ডেড হয় কোভিড পেচেণ্ট দেন দে শুড নট বি কনচিডাৰ্ড এজ এ কোভিড ডেড কোভিড ডেড শুড বি কনচিডাৰ্ড হুৱেন হি ইজ ডাইং প্ৰাইমেৰিলি বিকজ অফ দ্য কোভিড সো এটা এসেস কৰিবৰ কাৰণে আমাৰ কাৰণে অসুবিধা হয় সো মই জাস্ট ICMR গাইডলাইন পঢ়ি দিছোঁ দে হেভ ক্রিয়েটেড এ ফৰমেট 1 এণ্ড অন কোভিড 19 এজ আণ্ডাৰলাইং কজ অফ ডেথ সো তেওঁলোকে দুটা কলম বনাব দিছে যে 1 কোভিড 19 এজ আণ্ডাৰলাইং কজ অফ ডেথ তাৰমানে কোভিডেই মৃত্যুৰ একমাত্ৰ কাৰণ আণ্ডাৰলাইং কজ অফ ডেথ আৰু এই গাইডলাইনখন দিয়া হৈছে অন দ্য বেসিস অফ এডভাইজারি ইস্যুড বাই WHO সেইকাৰণে এতিয়া আমি হস্পিটালত কোনোবা ঢুকালে কোভিড ডেথ বুলি মোৰ টুইটাৰত ডেথৰ ৰিপৰ্টটো আপোনালোকে পাব পাৰে কাৰণ উই মাষ্ট শ্বেয়াৰ কোন ঢুকাইছে কোন ঢুকোৱা নাই কিন্তু ডেথ নম্বৰটো অট'মেটিকেলি বাঢ়ি নাযাব কাৰণ ডেথ অডিট বোৰ্ড এখন ডাইৰেক্টৰ মেডিকেল এডুকেশ্যনৰ আণ্ডাৰত আমি কনষ্টিটিউট কৰিছোঁ অল প্ৰাইভেট নাৰ্ছিং হোম অল ডেথ উইল কাম দেয়াৰ আৰু যত আমি গম পাম যে কোভিড 19 এজ আণ্ডাৰলাইন কজ অফ ডেথ অনলি দোজ উইল বি ডিক্লেয়াৰ্ড এজ এ কোভিড পজিটিভ ডেথ অফিচিয়েলি যিটো আমাৰ ICMR ৱেবছাইটলৈকে বা মিনিষ্ট্ৰীৰ ৱেবছাইটলৈকে যাব বা যিকোনো মানুহে আমাৰ কোভিড হস্পিটেলত মৃত্যু হ'লে আই উইল কিপ অন শ্বেয়াৰিং ইন মাই টুইটাৰ কিন্তু
করস্পন্ডিং নম্বরটো বাহি না যাব পারে এইটো আমি চাই যাব লাগিব আমার অডিট বোর্ডে অডিট করব যে ওয়েদার সেই মৃত্যুটোয়ে আই সি এম আর গাইডলাইনটো মিট করে নে নকরে তাহলে কোভিড নাইনটিন এজ এ আন্ডারলাইং কজ অফ ডেথ এই বস্তুটো আমি চাব লাগিব কেটামান ট্রিটমেন্টৰ ক্ষেত্ৰত মই কথা ক'ব খুজিছোঁ যে উই হেভ ষ্টাৰ্টেড ইন গুৱাহাটী মেডিকেল কলেজ ইন ভিউ অফ ফিউ ডেথ ইন লাষ্ট টু ডেজ 16 ডেথ অলমষ্ট লাষ্ট টু ডেজত আমি দেখা পাইছিলোঁ মৃত্যু চ' উই হেভ ষ্টাৰ্টেড এ ভেৰি এগ্ৰেছিভ ট্ৰিটমেণ্ট অন ক'ভিড 19 পেচেণ্ট ষ্টেৰইড ৰেমডেচিভিৰ এণ্ড প্লাজমা অল দিজ থ্ৰী প্ৰুভেন এগ্ৰেছিভ ট্ৰিটমেণ্ট যি প্ৰট'কল আছে উই হেভ ডেপ্লয়েড অল দিজ নাও ইন গুৱাহাটী মেডিকেল কলেজ 35 পেচেণ্ট এজ অফ নাও দে আৰ ৰিচিভিং ৰেমডেচিভিৰ 1 পেচেণ্ট হেজ অলৰেডি গট প্লাজমা আজি আৰু এটা পেচেণ্টে প্লাজমা পাব গৈ আছে and there are almost more than 100 patients who are on steroid so jikhani proven aggressive treatment asa so we have started a very very aggressive treatment on patient now and in civil age that sort family ketaba consent lage but with the consent of patient ami already khub aggressive treatment start korisu aru mook medical college or pra kwa motte almost 15 patients have shown signs of improvement after taking these aggressive treatments teluke tenepata dekhai ase finally amar bahut covid care center covid patient ase teluke jehetu covid er pa bahire bahire positive hoar loge loge hospital or gusi jay hekarone teluke নিজৰ যাৱতীয় ঔষধ আদি লৈ যাব নোৱাৰে গতিকে আমি এটা সৰু এটা কথা আৰম্ভ কৰিব খুজিছোঁ যে কাৰোবাৰ যদি দেউতাক মাক তেনেকৈ যদি গুচি যায় ঔষধ ল'ব নোৱাৰাকৈ আমাৰ এনএক্সএমৰ তলত কাৰ্যালয়ৰ তলত আহি প্ৰেছক্ৰিপশ্যনৰ ফটোকপি এটা দি থৈ গ'লে উই মেক চিয়'ৰ যে তেওঁলোকৰ ঔষধখিনি কিনি হ'লেও আমি যাতে পঠাই দিব পাৰো কোনোবা ডায়েবেটিকৰ স্পেচিয়েলাইজ কিবা এটা মেডিচিন ইউজ কৰে যদি ইনচুলিন হয় আমাক ইনচুলিনটো দিলে হ'ব নামটো দিলে হ'ব আমি প্ৰেছক্ৰিপশ্যনখন লৈ আমি সেই ঔষধখিনি কিনি পেচেণ্টসকলক দিয়া আমি ব্যৱস্থা কৰিম যিটো ক'ভিড ৰিলেটেড মেডিচিন নহয় কোনোবাই কিডনী ঔষধ খাই আছে কোনোবাই হাৰ্টৰ ঔষধ খাই আছে বা আমি প্ৰিফাৰ কৰোঁ যে প্ৰেছক্ৰিপশ্যনৰ লগত যদি মেডিচিনখিনিও দি থৈ যায় কেতিয়াবা গুৱাহাটীত তেনেকুৱা ধৰণৰ মেডিচিন বিচাৰি পোৱা টান যদি ঘৰত মেডিচিনৰ ষ্টক আছে সেইখিনিও যদি দি থৈ যায় এন এক্স এমৰ অফিচৰ তলতে সৰু কাউণ্টাৰ এটা থাকিব আমি নামটো সুধি ল'ম ক'ত আপোনাৰ দেউতা আছে বা মা আছে কোনটো ক'ভিড কেয়াৰ চেণ্টাৰত আছে আমি সুধি ল'ম আপুনি ঔষধ দিলে আমি ঔষধখিনি দি থৈ আহিম আৰু আপুনি প্ৰেছক্ৰিপশ্যনখন দিলে আমি ঔষধখিনি কিনি দি থৈ আহিম আই আৰ অফ দ্য টু চ' দেট স্কিম উই আৰ লঞ্চিং ফ্ৰম টুমৰ' মোৰ সাংবাদিক বন্ধুসকললৈকে এটা অনুৰোধ আছে যে অসমৰ পৰিৱেশটো ক'ভিডৰ পৰিৱেশটো যথেষ্ট চিন্তনীয় মই গুৱাহাটী মেডিকেল কলেজত গৈ ভিতৰত সোমাই তেওঁলোকৰ কথা বতৰাবোৰ শুনি আৰ্তনাদ শুনি ক'ভিড নাইনটিনৰ ভয়াৱহতা মই ব্যক্তিগতভাৱে অনুভৱ কৰিব পাৰিছোঁ বিশ্বৰ বিভিন্ন ৰাষ্ট্ৰ এলাউ কৰে কোনোবা সাংবাদিক বন্ধুৱে যদি যিসকলৰ মনত এইবিলাকৰ বিষয়ে সন্দেহ আছে পি পি কিটত যদি আমাৰ মেডিকেল কলেজৰ আই চি ইউ চাব যাব খোজে উই হেভ টেকেন এ স্পেচিয়েল পাৰ্মিশ্যন ফ্ৰম প্ৰিন্সিপাল গুৱাহাটী মেডিকেল কলেজ আমি আপোনালোকক লৈ যাব পাৰিম আই উইল বি দেয়াৰ এলং উইথ ইউ যে কোনোবা যদি সাংবাদিক বন্ধুসকলে কোনোবা এজন দুজন ডাক্তৰৰ কথা কৈ যিবিলাক লিখালিখি কৰি থাকে তেওঁলোকৰ মনত যদি সন্দেহ আছে
আপোনালোকে যদি স্বচক্ষুৰে বহুত কথা চাব খোজে তেতিয়া মই ভাবোঁ যে গুৱাহাটী মেডিকেল কলেজৰ হস্পিটেলত এবাৰ গ'লে বহুত চকু নিজে নিজে খোলা খাব সেইকাৰণে মই যিসকলে দোজ হু বিলিভ ইন ডেয়াৰিং জাৰ্নেলিজিম দোজ হু বিলিভ ইন ৰিয়েল পাঞ্চ অফ দ্য জাৰ্নেলিজিম যে এইটো মই চাব খোজোঁ আই হেভ গিভেন ইউ এ অপেন ইনভিটেশ্যন I have seen that one journalist from one national channel, she has went inside a COVID hospital, covered extensively that how COVID patient hokol keneke thake, keneke na thake. Gotike jar ei kotha bilak manuhar homonia, manuhar dukh kosto onubhob nokorakoi ji sokole social media nijor ekhon prithibi cholai ase. সেইসকলৰ যাতে চকু সাংবাদিকসকলক থ্ৰদি মুকলি কৰিব পাৰি মই কৈ থাকিলেতো ভাবিব মোৰ কিবা আছে গতিকে আপোনালোকক মই এটা অপেন ইনভিটেশ্যন দিছোঁ যে ডেইলি দুজন বা তিনিজন সাংবাদিকক আমি লৈ যাব পাৰিম মই নিজেও লগত থাকিম আপোনালোকে নিজেই গোটেই কথাখিনি আই চি ইউত দেখা পাব যে কি ধৰণে জীৱন মৰণৰ বাবে মানুহে সংগ্ৰাম কৰিছে আৰু বিশেষকৈ আমাৰ ডাক্তৰ নাৰ্ছসকলে দিনে ৰাতিয়ে কিমান কষ্ট কৰিছে যিটো নেদেখাকৈ মানৱ সেৱাৰ উৎকৃষ্টতম উদাহৰণ যাক আমি নায়ক বুলি সজাই থাকোঁ কিন্তু কোনসকল নায়ক আচলতে ভিতৰত আছে তাক চোৱাটো স্বচক্ষুৰে চোৱাটো অত্যন্ত প্ৰয়োজনীয় যিসকলে বিচাৰে তেওঁলোকলৈকে মই মুকলিকৈ কৈছোঁ যে আপোনালোকে পিপি কিটত আহক পিপি কিট নিপিন্ধাকৈ মই শব্দটো নকওঁ কাৰণ দেট উইল বি ভেৰি বাতৰি আগবঢ়াইছে ৰূপমন্ত্ৰ আয়ুৰ্বেদ।